Hello guys, মই জাহাঙ্গীর আলম খান আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল অসমেটেকৰ স্বাগতম জনাইছো আশা কৰো সকলোৱে ভাল আছে সো আজি মই যেটো ভিডিঅ' লৈ আছো তো অলপ ব্যতিক্ৰমী ভিডিঅ' হয় বিকজ বৰ্তমান সময়ত মই এডুকেশনৰ লগত জড়িত কিছু ভিডিঅ' বনাই আছো ষ্টুডেণ্টৰ কাৰণে সো মই আগৰ যিবিলাক ভিডিঅ' হেনেকুৱা ধৰণৰ ভিডিঅ' বনাব পৰা নাই সো আজি ভাবিলো অলপ অলপ এটা ব্যতিক্ৰমী ভিডিঅ' এটা বনাওঁ আপোনালোকৰ বাবে সো সেইকাৰণে মই আজিৰ ভিডিঅ'টো বনাই আছো সো আশা কৰো আপোনালোকৰ ভিডিঅ'টো ভাল লাগিব সো বেছি টাইম নষ্ট নকৰাকৈ বুলক মেইন ভিডিঅ'টো আৰম্ভ কৰো সো ফ্ৰেণ্ড আপোনালোকে নিশ্চয় ভিডিঅ'ৰ থাম্বনেলৰ পৰা গম পাই গৈছে মই কিহৰ ওপৰত আলোচনা কৰিবলৈ গৈছো ইয়েছ বিনোদ এই বিনোদ বিনোদ ক্যা হে কাকো কোনেও গম নাপায় সো মই আজি সেই বিনোদ কি হয় বিনোদৰ ওপৰত ভিডিঅ' বনাবলৈ গৈ আছো বাট যি কি নহওক বিনোদৰ আগতে মই আপোনালোকৰ লগত অলপ এটা কথা শ্বেয়াৰ কৰিব বিচাৰোঁ যে বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত বা ইউটিউবত কোনটো বস্তু ট্ৰেণ্ডিঙত গুচি যাব কোনটো বস্তু ভাইৰেল হ'ব আমি একো ক'ব নোৱাৰোঁ যদি আপোনালোকৰ মনত আছে আজিৰ পৰা বিশেষ দুই তিনিমান আগত মাহমান আগতে এটা বহুত এটা টপিক বহুত বেছি ভাইৰেল হৈ আছে যিটো আছিল জে চি বি কি খোদাই যিটোৰ মিনিং টিল নাও মই একো গম নাপাওঁ যে এইটো কিহৰ কাৰণে ভাইৰেল হৈছিল এইটোৰ মিনিং কি যদি কোনোবাই গম পায় তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব চ' বৰ্তমান সময়ত যিটো বস্তু ট্ৰেণ্ডিঙত গৈ আছে সেইটো হৈছে বিনোদ একচুৱেলি বিনোদ কি হয় এইটো সকলোৰে এটা কিউৰিয়াচিটিৰ নিচিনা হৈ আছে বৰ্তমানত যে এই বিনোদৰ মিনিংটো কি বিনোদত মানে কি বা বিনোদ ক'ৰ পৰা আহিল ঠিক আছে চ' মই মোৰ এই ভিডিঅ'ত আজি এই বিনোদৰ বিষয়ে অলপ আলোচনা কৰিব ওলাইছোঁ বা ইয়াৰ মেইন মিনিংটো কি হয় এইখিনি বস্তু আপোনাৰ লগত ডিছকাছ কৰিব ওলাইছোঁ চ' ফ্ৰেণ্ড একচুৱেলি এই বিনোদটো ট্ৰেণ্ডিঙত অহাৰ যিটো কাৰণ সেইটো হৈছে শ্লেপ পইণ্ট নামৰ এটা ইউটিউব চেনেল আছে য'ত এটা ভিডিঅ' আছে আৰু এই ভিডিঅ'ত একচুৱেলি বিনোদ নামৰ এজন ব্যক্তি আছে তেওঁ বিনোদ নামেৰে এখন ইউটিউব চেনেল বনাইছে আৰু তেওঁ কি কৰে যিকোনো ইউটিউব চেনেলত যদি কমেণ্ট কৰে তাতে কেৱল বিনোদ বুলি লিখে বেলেগ একো নিলিখে য'তে কমেণ্ট নকৰে কিয় তাতে বিনোদ বুলি লিখে চ' সেইটোৰ ওপৰত একচুৱেলি এটা ভিডিঅ' বনাইছে আৰু এই ভিডিঅ'টো হঠাৎকৈ বহুত বেছি ভাইৰেল হৈ গৈছে ঠিক আছে আৰু তাৰে পৰা বিনোদ যিটো বিনোদটো ভাইৰেল হৈছে চ' বিনোদৰ মিনিং বুলি ক'লে একো নহয় যেনেকৈ জে চি বি কি খোদাৰ কোনো মিনিং নাই একেধৰণে বিনোদৰো কোনো মিনিং নাই এনেই এটা বস্তু ভাইৰেল হৈ গৈছে ঠিক আছে আৰু তাৰে পৰা সকলোতে এতিয়া বিনোদ এণ্ড বিনোদ এণ্ড বিনোদ আপুনি ক'তো চাব নোৱাৰে এফ বিতো চাব নোৱাৰে আপুনি হোৱাটছআপত চাব নোৱাৰে আপুনি ইউটিউবত চাব নোৱাৰে সকলোতে কেৱল বিনোদ এণ্ড বিনোদ চ' আপোনালোকে সেই বিনোদ যে ভাইৰেল হৈছে তাৰে এটা সৰু ক্লিপ আপোনালোকে চাই লওক সেই ভিডিঅ'টোৰ দেখি বিনোদ থাৰু বোলে বিনোদ বাস বিনোদ বিনোদ সাত লোক ইস কমেন্ট কি বিনোদতা সে ইমপ্রেস হো গয়ে ইয়ে হর জগহ এসে হি ফিডব্যাক দেতে হ্যায় অ্যামাজন প্রোডাক্ট কেসা লাগা বিনোদ ইস মুভি মে বেস্ট কোন লাগা বিনোদ वो सेट का चाय वाला मेरे जितना कभी किसी ने प्यार किया है বিনোদ পিঙ্ক এটা ফ্রেন্ডস যে এই বিনোদৰ ওপৰত আৰু এটা সৰু এটা ভিডিঅ' এটা সৰু ল'ৰাৰ এটা সৰু এটা ভিডিঅ' বহুত বেছি ভাইৰেল হৈছে আপোনালোকে প্ৰথমতে ক্লিপটো চাই লওক তাৰপিছত মই বাকীখিনি বস্তু আলোচনা কৰি আছো ইউটিউব চেনেল গাইজ টুডে আই এম গোইং টু মেক এ নিউ ভিডিঅ' সো প্লিজ সাবস্ক্রাইব চ' ফ্ৰেণ্ডছ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকৰ ভাল লাগিল চ' ময়ো অলপ সেনেকুৱা ধৰণে ট্ৰাই কৰিছোঁ একেবাৰে সেনেকুৱা হোৱা নাই চ' সেইটো ক্লিপো মই আপোনালোকক অলপ দেখাব বিচাৰোঁ ৱেলকাম টু মাই ইউটিউব চেনেল গাইজ টুডে আই এম গয়িং টু মেক এ ভিডিঅ' চ' প্লিজ চাপাক্ৰাইব চাক্ৰাইব চ' ফ্ৰেণ্ডছ জাষ্ট এইটো মই ট্ৰাইহে কৰিছিলোঁ কেনেকুৱা হৈছে নিশ্চয় কমেণ্ট কৰি জনাব চ' যি কি নহওক আজিৰ ভিডিঅ'ত এইখিনি আছিল চ' আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভাল লাগিছে এইটো লাইক কৰিব কমেণ্ট কৰিব আৰু বেলেগলৈকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু অনুগ্ৰহ কৰি মোৰ চেনেলটো চাবস্ক্ৰাইব চৰি দিয়ক মোৰো সেনেকুৱাই হৈ গৈছে যিয়ে নহওক চাবস্ক্ৰাইব কৰিব দিয়ক বেলেগ এটা ভিডিঅ'ত লগ পাম তেতিয়ালৈকে টাটা বাই বাই